দেখা পাই এই পবিত্র পূজার ক্ষণ পরম কৃতার্থ হল দেবরিষি পরম হন্তকালে তোমার নাম তোমার প্রভুর স্বরূপ মোর জানাই শুনে আজি যে মোর পরম সৌভাগ্য দেবরিষি পূজার প্রসাদ কর গ্রহণ দেবরিষি তুমি গ্রহণ করো ক্ষমা কৰিব দেবৰিষি প্ৰভু শ্ৰীৰামক দৰ্শন নকৰাকৈ কদাপি মই প্ৰসাদ নকৰো গ্ৰহণ প্ৰথমতে ভগত বৈষ্ণৱ ভোজন কৰাৰ তাৰ পাছত প্ৰভুৰ দৰ্শন কৰি শেষতহে মই প্ৰসাদ কৰিম গ্ৰহণ তেন্তে তুমি প্ৰসাদ গ্ৰহণ কৰা কিয় প্ৰসাদ গ্ৰহণ নকৰা তোমার ভক্তি মন নহয় সন্তুষ্ট তিনি দিনান্তরে গুরু বাক্য মানি অন্তর শ্রীরামক প্রতিষ্ঠা করি শেষত হে মই ভোজন কৰিম গ্ৰহণ এয়া তোমাৰ ভক্তি সেই তুমি একান্ত শ্ৰীৰাম না দেবরিষি গুরু বাক্য মানি শ্রীরামর আজ্ঞাবাহিত হই কৰিছো কত অসাধ্য সাধন দেবরিষি গুরু বাক্য মানি শ্রীরামর আজ্ঞাবাহী অন্তৰত প্ৰভু শ্ৰীৰামক প্ৰতিষ্ঠা কৰি কৰিছো কত দুৰ্জনক নিপাত গর্বিত হল না দেবরিষি কিয় বোলা তুমি গর্ববন্ত কিদৰে শ্ৰীৰামচন্দ্ৰ তোমাৰ হৃদয়ত স্থাপন মই জানিব পাৰো গর্বিত হল না কিমান বিৰক তুমি কৰিছা নিপাত দেবরিষি অন্তৰত প্ৰভু শ্ৰীৰামৰ চৈতন্য ৰূপ লৈ এতিয়াও পৰাজিব পাৰো পৰাজিব পাৰো না গুণৰ যক্ষ ৰক্ষ গন্ধৰ্ব কিন্ন হেলা ৰঙে পৰাজি চন্দ্ৰ সূৰ্য আদি ৩৩ কোটি দেৱতা মণ্ডলী এক
মুহূৰ্ততে পেলাব পাৰো তব যুগল পদ সাৱধান গীত চাম মই তোমাৰ ভক্তি পৰীক্ষা চাম মই তোমাৰ ভক্তি পৰীক্ষা কিদৰে ৰামচন্দ্ৰ আহি তোমাৰ হৃদয় স্থিতিপ্ৰাপ্ত হৈ ৰক্ষা বাৰু দেৱঋষি তাত মই নকৰো অলপ উভক্ষে শ্ৰীৰামৰ প্ৰতিমূৰ্তি থাকিব যেনে উত্তীৰ্ণ হম মই সকলো পৰীক্ষা হনুমান দেৱতে মই আহিলো চাৰাজনে অহংকাৰ পতনৰ মূল কাৰণ সেইবাবে তুমি সাৱধান হ'বা প্ৰতি পদে পদে হনু মই এতিয়া আহিলো পৰীক্ষা মই জীৱনৰ পৰীক্ষাৰ অনেক আকৃতি বুজিছো দেৱঋষিৰ পৰীক্ষাও হব চমৎকাৰ হে মোৰ আৰাধ্য দেৱতা দিয়া মোক শক্তি উত্তীৰ্ণ হওঁ যেন মই পৰীক্ষাৰ পথত ৩৩ কোটি দেৱতাই যদি পৰীক্ষা কৰিব খোজে শ্ৰীৰাম ভক্ত তোমাৰ তথাপিও যেন মই নহওঁ বিচলিত